এইকেইটাক লৈ ৰাণীঘাটন বুলি সদায় কৈ থাকে যাওঁ ৰ ৰাণীঘাটন মোক ধৰা এইফালে জেপত সোমাই ল ৰ লাহে লাহে বল লাহে বল লাহে যা বুঢ়া হৈ গৈছে পানীখিনি কিন্তু চাফা আছে দেই এইফালে চা চোন এইফালে চা মাছকেইটা দেখি নাপায় যি মাছ আছে বাপ মাছকেইটাৰ কালাৰকেইটাও বৰ ডেঞ্জাৰ হ'ব খাবি দে পিঠিত নুঠিবা আমাৰ ইয়াক লগলৈ বেটা ভিনিহঁতে গাড়ীত আছে ৰাণীঘাটন চাবলৈ এই স্পটটোত ফটো উঠিবলৈ পাৰ্টিৰ নামত একো অনা নাই বাৰু এনে আহিলোঁ চাবলৈ ৰাণীঘাটন বুলি কৈ থাকোঁ আহি ওলালোঁ ৰাণীঘাটন চেলফি উঠাত ব্যস্ত লাইক কৰিব ফটোবোৰ ফেচবুকত ধুনীয়াকৈ ধুই অনা গাড়ীখন লেতেৰা হৈ গ'ল ৰাণীঘাটনত চাবলৈ আহি উঠ যাওঁ ব'ল উঠো সেনেকৈ নাজানে বেয়া হ'ব বেয়া খুলি দিব দে বল বগৰীগুৰি পাণবাৰী ৰাণীঘাটনত আহিছে এইয়া বাইদেউ শুনি নাপায় বল যাওঁ বল মেলা মানুহ ক'ত কিমান মানুহ চাবি ইফালে চাবি না সিফালে চাবি না মাংস চাংস লৈ আহি জ্বলাই খাবলৈ ভাল হৈছিলে ইয়াত বাবা ক'ত আহিছোঁ আমি ৰাণীঘাটন বুলি চাব খুজি আছিলে আজি আহি পালোঁ ভাল লাগিল এতিয়া যাব ওলালোঁ সেয়া ফটো উঠাৰ মুহূৰ্তত ফটো উঠিছোঁ আমি ইয়াতে আহি কিছু সময় বল যাওঁ গামোচা আনিলে গা ধুই যাব পাৰিলেতে নহয় ৰাম খা এদিনৰ বাবে হ'লেও আহি খাব লাগে ৰাণীঘাটত এদিনৰ কাৰণে হ'লেও আহি পিনি খাই যাব পিকনিক মজা প্লেচ আহোঁতে অলপমান বেয়া লাগিব কিন্তু ইয়াত আহি চাব তেনেকুৱাই হয় ৰাস্তা অকা পকা হ'ব পাৰে কিন্তু ইয়াত আহি আপোনালোকে পিকনিক খাই যাওক ধুনীয়াকৈ কোনে পিকনিক খাইছে জলদি ঘৰত যা আন্ধাৰ হ'ব আমি গ'লো ভাই কোনে পিকনিক খাই আছা জলদি ঘৰত যা আন্ধাৰ হ'ব
ৰ'ব ভিডিঅ'টো শেষ হোৱা নাই, যোৱাৰ আগতে আমি কি কি দেখি আহিলোঁ আপোনালোকেও চাওক। बचपन का प्यार चली আছে ইয়াত।